সো ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকে সাবস্ক্রাইব এটা কৰি দিও এইখনে হল এসকে পার্ক চাই লওক আপোনালোকে সো আমি এসকে পার্কৰ ভিতৰ ফালে আহিছো আৰু আপোনালোকে চাই লওক পানীয়ে পানী মজা আৰু এই পানীতে আপোনালোকে গা ধুই দিব পাৰিব দরকার হলে নাকি প্ৰধানমন্ত্ৰী কিবা কবা আগবাঢ়ি যাওক তাতে স্বাস্থ্য কৰিব আৰু অঁ থেংক ইউ মিষ্টাৰ বৰুৱা চাওক মই একফালৰ পৰা দেখাই আছোঁ আজি চাওকচোন মানুহ কিমান আহিছে পুৰা ফুল একদম চ' জেগাটো ইমান ধুনীয়া হয় মজা লাগে এনে চ' ভেৰি বিউটিফুল চ' মোৰ দুটামান ছোৱালী ফ্ৰেণ্ড আছে আৰু সিহঁতক আপোনালোকৰ লগত চিনাকি কৰি দিবলৈ কাষলৈ আহিছোঁ এজনীৰ নাম হ'ল তুমি মিষ্টাৰ সুমি মন্দি মিষ্টাৰ সুমি মন্দি লাষ্ট কৰিছে অলপ আচ্ছা এইটো লাষ্ট কৰিছে গতিকে একো নাই বাৰু আৰু এইটো আমাৰতো দীপাংকৰ মন্দি এইটো আমাৰ হিমাক্ষী মিষ্টাৰ হিমাক্ষী মিষ্টাৰ হিমাক্ষী তো চেনেলটো সাবস্ক্রাইব কৰি ল'ব মিষ্টাৰ বৰুৱা আচ্ছা ঠিক আছে।